হেল্ল' ফ্ৰেণ্ডছসকল এম বি আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ইণ্টাৰভিউ অসম পুলিচৰ যি ইণ্টাৰভিউ হ'বলগীয়া আছে তাৰ ওপৰত কেইটামান বিষয়ে আলোচনা কৰিম গোটেইখিনি কথা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেটসমূহ পাই থাকিবলৈ আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ যোৱাবাৰ ইণ্টাৰভিউ অসম পুলিচৰ পোন্ধৰখন জিলাৰ আগত হৈছিল আৰু বাকী কেইখন জিলাৰ পিছত হৈছিলে এইবাৰো সেই ঠিক একে পদ্ধতিতে এইবাৰ অসম পুলিচৰ ইণ্টাৰভিউটো অনুষ্ঠিত হ'ব হোৱাৰ সম্ভাৱনা বেছি আছে গতিকে যোৱাবাৰ হৈছিলে ফাৰ্ষ্ট পেজ ছেকেণ্ড পেজ দুটা পেজত অসম পুলিচৰ ফিজিকেল টেষ্টটো হৈছিলে ঠিক সেইদৰে এইবাৰো তেনেকেই হ'ব যোৱাবাৰ অসম পুলিচৰ ফাৰ্ষ্ট পেজত অনুষ্ঠিত হৈছিল ইণ্টাৰভিউ ফিজিকেল টেষ্ট প্ৰথম বজালী ডিষ্ট্ৰিকত হৈছিল দ্বিতীয় বঙাইগাঁও তৃতীয় বিশ্বনাথ ডিষ্ট্ৰিক্ট তাৰপিছতে চৰাইদেউ ডিষ্ট্ৰিক্ট পাঁচ নম্বৰ চিৰাং ছয় নম্বৰ দৰং ডিষ্ট্ৰিক্ট সাত নম্বৰ ধেমাজি ধুবুৰী তাৰপিছত কামৰূপ মেট্ৰ' ন নম্বৰ কামৰূপ ৰুৰেল নম্বৰত হৈছিলে কৰিমগঞ্জ বাৰ নম্বৰ মৰিগাঁও তাৰপিছত তেৰ নম্বৰ শিৱসাগৰ চৈধ্য নম্বৰ শোণিতপুৰ আৰু পোন্ধৰ নম্বৰ ওদালগুৰি এই পোন্ধৰখন ডিষ্ট্ৰিক্টৰ প্ৰথম পেজত ইণ্টাৰভিউ অনুষ্ঠিত হৈছিল আৰু বাকীকেইখন ডিষ্ট্ৰিক্টৰ তাৰ দ্বিতীয় পেজত ছেকেণ্ড ফেজত এই অসম পুলিচৰ ফিজিকেল শাৰীৰিক পৰীক্ষাটো অনুষ্ঠিত হৈছিল আৰু ঠিক তদ্ৰূপ এইদৰেই এইবাৰো সেই দুটা ফেজৰ ইণ্টাৰভিউটো এইবাৰেই হ'ব আৰু এই প্ৰথম ফেজত যিখিনি ইণ্টাৰভিউ হৈছিলে সেই প্ৰথম ফেজৰ ইণ্টাৰভিউটো এইবাৰো সেইকেইখন ডিষ্ট্ৰিকৰ আগতে হোৱাৰ সম্ভাৱনা আছে আৰু বহুতো কেণ্ডিডেটে মোক সুধি আছে যে দাদা ইণ্টাৰভিউ ফিল্ডসমূহ ৰেডি কৰা হৈছে নেকি ইণ্টাৰভিউ ফিল্ডসমূহ এতিয়ালৈকে অসমৰ ক'তো দেখিবলৈ পোৱা যোৱা নাই অসম পুলিচৰ ইণ্টাৰভিউ ফিল্ডসমূহ বনোৱাৰ যিহেতু অসম পুলিচৰ ইণ্টাৰভিউ এই মাহতে এডমিট কাৰ্ড ইণ্টাৰভিউ কেতিয়া হ'ব মুকলি কৰা হ'ব এডমিট কাৰ্ড এই মাহতে অসম পুলিচৰ ৰানিং গ্ৰাউণ্ডখন বনাওঁতে বেছি সময় লাগে খুব বেছি এসপ্তাহৰ ভিতৰত তেখেতসকলে অসম পুলিচৰ ডিপাৰ্টমেণ্টৰ মানুহবিলাকে এই ফিল্ডখন বনাই ৰেডি কৰিব এসপ্তাহ দহ দিন থকাৰ আগতে অনুষ্ঠিত কৰিব গতিকে আৰু ডেৰ দৰমাহ আগতে অসম পুলিচৰ প্ৰত্যেক জিলাই জিলাই ন'টিছ গৈছিল যে কোনখন ফিল্ডত ইণ্টাৰভিউ পাতিব চিলেক্ট কৰিবৰ কাৰণে ন'টিছ গৈছিলে অলৰেডি যোনখন গ্ৰাউণ্ডত ইণ্টাৰভিউ হ'ব সেইখন ইতিমধ্যে চিলেক্ট হৈ গৈছে যেতিয়াই এডমিট কাৰ্ড মুকলি হ'ব তাত অসম পুলিচৰ ইণ্টাৰভিউ কোনখন আপোনালোকৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ কোনখন ফিল্ডত ইণ্টাৰভিউ হয় তাত এডমিট কাৰ্ডত সকলোৱে গম পাই যাব আৰু যাৰ যাৰ ইণ্টাৰভিউ কেম্পসমূহ ওচৰত আছে তেখেতসকলে নিশ্চয় আগত গম পাব যে ইণ্টাৰভিউ ফিল্ডখন ৰেডি কৰিছে নাই আমাৰ ওচৰতো এখন ইণ্টাৰভিউ ছিক্সটিন এ পি বি এনৰ কেম্প আছে যদি আমাৰ ইয়াতে ইণ্টাৰভিউটো হয় তেতিয়াহ'লে আমি ইয়াতে গম পাম অতি সোনকালে যেতিয়াই ফিল্ড বনায় আমি গম পাম মৰিগাঁও ডিষ্ট্ৰিকৰ আমাৰ এই অসম পুলিচৰ ইণ্টাৰভিউ এই ছিক্সটিন এ পি বি এনত হ'ব নহ'লে মৰিগাঁও জিলাত যিকোনো এখন প্লে'গ্ৰাউণ্ডত অনুষ্ঠিত হ'ব আৰু কিছুমান কেণ্ডিডেটে মোক সুধি আছে যে দাদা এইবাৰ ইণ্টাৰভিউ কেইপাক হ'ব ষোল্ল পাক হ'বনে দহ পাক হ'ব এইটো সম্ভাৱনা খুব এইবাৰ দহ পাক দহ পাক হ'ব তিনিশ বিছ মিটাৰ ট্ৰেক বনোৱাৰ সম্ভাৱনা খুব বেছি আছে গতিকে প্ৰত্যেক জিলাতে যদি তিনিশ বিছ মিটাৰ ফিল্ড হ'লে হয় তেতিয়াহ'লে সকলো কেণ্ডিডেটৰ কাৰণে ভাল হ'ব গতিকে ফ্ৰেণ্ডছসকল যিসকলে ইণ্টাৰভিউৰ কাৰণে সাজু কৰি আছে ৰানিং লং জাম্প যিসকলে প্ৰেক্টিচ কৰি আছে ভালদৰে প্ৰিপেয়াৰচন কৰি থাকক অতি শীঘ্ৰে অসম পুলিচৰ এডমিট কাৰ্ড মুকলি হ'বলৈ গৈ আছে আৰু ইণ্টাৰভিউ হ'ব তাৰপিছতে ৰিটাৰ্ণৰ কাৰণে সকলোৱে প্ৰিপেয়াৰচন এতিয়াৰ পৰা কৰি থাকক ৰানিং লং জাম্পৰ লগতে ৰিটাৰ্ণৰ প্ৰিপেয়াৰেশ্যন কৰি থাকক তেতিয়া সহজ হ'ব আপোনাৰ পৰীক্ষাটোলৈ যদি ৰিটাৰ্ণ পাই যায় তেতিয়াহ'লে ৰিটাৰ্ণ এক্সামৰ কাৰণে অতিকৈ প্ৰিপেয়াৰচনটো আপোনালোকৰ সহজ হ'ব গতিকে চাকৰি লাভ কৰিবৰ কাৰণে বহুতো এটা সুবিধা হ'ব তাৰ কাৰণে দুয়োটা প্ৰিপেয়াৰচন সমানে কৰি থাকক ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'ত ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেটসমূহ পাই থাকিবলৈ ধন্যবাদ জয় অসম